ভারতীয় পূজার বতরত আমি নিউজ 18 অসম নর্থ ইস্টে আয়োজন করা প্রতিযোগিতার আপনার ফলাফল ঘোষণা করে আহিছো লগতে বতা প্রদান অনুষ্ঠানলৈ আপোনালোকক লৈ গছো এবাৰ আমি উপস্থিত আছো বারোয়ারি পূজা মণ্ডপ গণেশগুৰি যত এবাৰ খিতাপ তেওঁলোকে দখল কৰিছে পৰম্পৰাগত মণ্ডপৰ খিতানত শ্রেষ্ঠত্ব অর্জন কৰিছে তেওঁলোকে তৃতীয় স্থান দখল কৰিছে আমি তেওঁলোকলৈ অভিনন্দন জ্ঞাপন কৰিছো লগতে কমিটির যে সকল বিষয়ববী আছে তেওঁলোকৰ সৈতে আমি কথা পাতিম তেওঁলোকৰ মনৰ ভাব জানিব বিচাৰিম তেওঁলোকক বঁটা প্ৰদান কৰিব আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাই বঁটাটো প্ৰদান কৰিব আমি তেখেতক বঁটা প্ৰদান কৰিবলৈ অনুৰোধ জনাইছোঁ কমিটিৰ বিষয়ববী আৰু লগে লগে আমি তেওঁলোকৰ পৰা মনৰ ভাবো ল'বলৈ যত্ন কৰি যাম এয়া হৈছে নটা খিতানত নিউজ 18 অসম নৰ্থ ইষ্টে এইবাৰ বঁটা প্ৰদান কৰিছিল বঁটা প্ৰদান অনুষ্ঠানত মণ্ডপৰ শ্ৰেষ্ঠ ফটোৰ শ্ৰেষ্ঠ লগতে পৰম্পৰাগতভাৱে যিসকলে মণ্ডপসমূহ আগৰ পৰা কৰি আহিছে তেওঁলোকৰ ক্ষেত্ৰত শ্ৰেষ্ঠত্ব অৰ্জন কৰা হৈছিল এখন যিহেতু এখন স্থায়ী পূজা আৰু প্ৰত্যেক বছৰে দেশপুৰ বাৰোৱাৰী পূজা সমিতিয়ে আৰু জ্যোতি কলা কেন্দ্ৰৰ সৌজন্যত এই শ্ৰী শ্ৰী দুৰ্গা পূজা আৰু শ্ৰী শ্ৰী লক্ষ্মী পূজা তেওঁলোকে একেলগে পালে আৰু এই মুহূৰ্তত আমি বঁটা প্ৰদান কাৰ্যসূচীলৈ যাব বিচাৰিছোঁ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাই বঁটাটো প্ৰদান কৰিব কমিটিৰ সদস্যক আমি অকণমান থিয় দি বঁটাটো গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ প্ৰতিগৰাকী সদস্যক আৰু আটাইলৈ অভিনন্দন যিমানখিনি আমি প্ৰচেষ্টা আমাৰ সমিতিৰ তৰফৰ পৰা কৰিছে পৰম্পৰাগত যিটো পৰম্পৰা ধৰণে পাতাৰ প্ৰচেষ্টা কৰিছে তাত কোনোবাই তাক হোৱা বুলি যেতিয়া কৈছে যে পৰম্পৰাগতভাৱে পালন কৰাত তেওঁলোক সফল হৈছে তাৰ কাৰণে এটা পুৰস্কাৰ দিছে নিশ্চয় ভাল লাগিব আৰু এখেত আপুনি উল্লেখ কৰক এইবাৰ মানে পূজাখন আমি অকল আধ্যাত্মিক দিশটো চিন্তা কৰি পেলাই কৰিছোঁ আমি বেছি জাক জমকতালৈ যোৱা নাই চৰকাৰৰ যিখিনি এছ অ' পি আছে সেইখিনি আমি মানি পেলাই আমাৰ পূজাখন সম্পন্ন কৰিব বিচাৰিছোঁ আৰু ৰাইজৰ সহায় সহযোগ পাইছোঁ সকলোৰে আমাৰ কৰ্মীসকলৰ অক্লান্ত পৰিশ্ৰমত এই পূজাখন সাফল্যমণ্ডিত হোৱা বুলি আমি ধৰি লৈছোঁ যিহেতু আজি মহানৱমী আজি পূজাৰ শেষ বুলিয়ে ভাবিছোঁ আৰু সন্ধিয়ালৈ আছে গতিকে আমি আশা কৰোঁ ৰাইজৰ আকৌ আজিৰ কাৰণেও সহায় সহযোগিতা আমি পাম শারদীয় পূজার বতরত আমি নিউজ 18 অসম নর্থ ইস্টে আয়োজন করা প্রতিযোগিতার আপনার ফলাফল ঘোষণা করে আহিছো লগতে বঁটা প্রদান অনুষ্ঠানলৈ আপনার লৈ গছো এবার আমি উপস্থিত আছো বারোয়ারি পূজা মণ্ডপ গণেশগুৰি যত এবার খিতাপ তেওঁলোকে দখল কৰিছে পৰম্পৰাগত মণ্ডপৰ খিতানত শ্রেষ্ঠত্ব অর্জন কৰিছে তেওঁলোকে তৃতীয় স্থান দখল কৰিছে আমি তেওঁলোকলৈ অভিনন্দন জ্ঞাপন কৰিছো লগতে কমিটির যে সকল বিষয়ববী আছে তেওঁলোকৰ সৈতে আমি কথা পাতিম তেওঁলোকৰ মনৰ ভাব জানিব বিচাৰিম তেওঁলোকক বঁটা প্ৰদান কৰিব আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাই বঁটাটো প্ৰদান কৰিব আমি তেখেতক বঁটা প্ৰদান কৰিবলৈ অনুৰোধ জনাইছোঁ কমিটিৰ বিষয়ববী আৰু লগে লগে আমি তেওঁলোকৰ পৰা মনৰ ভাবো ল'বলৈ যত্ন কৰি যাম এয়া হৈছে নটা খিতানত নিউজ 18 অসম নৰ্থ ইষ্টে এইবাৰ বঁটা প্ৰদান কৰিছিল বঁটা প্ৰদান অনুষ্ঠানত মণ্ডপৰ শ্ৰেষ্ঠ ফটোৰ শ্ৰেষ্ঠ লগতে পৰম্পৰাগতভাৱে যিসকলে মণ্ডপসমূহ আগৰ পৰা কৰি আহিছে তেওঁলোকৰ ক্ষেত্ৰত শ্ৰেষ্ঠত্ব অৰ্জন কৰা হৈছিল এখন যিহেতু এখন স্থায়ী পূজা আৰু প্ৰত্যেক বছৰে দেশপুৰ বাৰোৱাৰী পূজা সমিতিয়ে আৰু জ্যোতি কলা কেন্দ্ৰৰ সৌজন্যত এই শ্ৰী শ্ৰী দুৰ্গা পূজা আৰু শ্ৰী শ্ৰী লক্ষ্মী পূজা তেওঁলোকে একেলগে পালে আৰু এই মুহূৰ্তত আমি বঁটা প্ৰদান কাৰ্যসূচীলৈ যাব বিচাৰিছোঁ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাই বঁটাটো প্ৰদান কৰিব কমিটিৰ সদস্যক আমি অকণমান থিয় দি বঁটাটো গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ প্ৰতিগৰাকী সদস্যক আৰু আটাইলৈ অভিনন্দন যিমানখিনি আমি প্ৰচেষ্টা আমাৰ সমিতিৰ তৰফৰ পৰা কৰিছে পৰম্পৰাগত যিটো পৰম্পৰা ধৰণে পাতাৰ প্ৰচেষ্টা কৰিছে তাত কোনোবাই তাক হোৱা বুলি যেতিয়া কৈছে যে পৰম্পৰাগতভাৱে পালন কৰাত তেওঁলোক সফল হৈছে তাৰ কাৰণে এটা পুৰস্কাৰ দিছে নিশ্চয় ভাল লাগিব আৰু এখেত আপুনি উল্লেখ কৰক এইবাৰ মানে পূজাখন আমি অকল আধ্যাত্মিক দিশটো চিন্তা কৰি পেলাই কৰিছোঁ আমি বেছি জাক জমকতালৈ যোৱা নাই চৰকাৰৰ যিখিনি এছ অ' পি আছে সেইখিনি আমি মানি পেলাই আমাৰ পূজাখন সম্পন্ন কৰিব বিচাৰিছোঁ আৰু ৰাইজৰ সহায় সহযোগ পাইছোঁ সকলোৰে আমাৰ কৰ্মীসকলৰ অক্লান্ত পৰিশ্ৰমত এই পূজাখন সাফল্যমণ্ডিত হোৱা বুলি আমি ধৰি লৈছোঁ যিহেতু আজি মহানৱমী আজি পূজাৰ শেষ বুলিয়ে ভাবিছোঁ আৰু সন্ধিয়ালৈ আছে গতিকে আমি আশা কৰোঁ ৰাইজৰ আকৌ আজিৰ কাৰণেও সহায় সহযোগিতা আমি পাম